মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছত আমি মানৱ অধিকাৰ ঘোষণাপত্ৰ আৰু মানৱ অধিকাৰ আয়োগৰ বিষয়ে আলোচনা কৰিছিলো। আজি আমি ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ বিষয়ে কিছু কথা আলোচনা কৰিম। 1966 চনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই এটা প্ৰস্তাৱ গ্ৰহণ কৰি সদস্য ৰাষ্ট্ৰবিলাকত মানৱ অধিকাৰ আয়োগ গঠনৰ বাবে ৰাষ্ট্ৰসমূহৰ পৰা পৰামৰ্শ বিচাৰিছিল। অৰ্থাৎ ৰাষ্ট্ৰসমূহত যাতে মানৱ অধিকাৰ আয়োগ গঠন হয় তাৰ প্ৰতি তেওঁলোকৰ দৃষ্টিভংগী বিচাৰি সংঘই ৰাষ্ট্ৰসমূহৰ পৰা পৰামৰ্শ বিচাৰিছিল। 1970 চনত ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগে সদস্য ৰাষ্ট্ৰসমূহত মানৱ অধিকাৰ আয়োগ গঠনৰ বিষয়টোত গুৰুত্ব দি বিষয়টো সদস্য ৰাষ্ট্ৰসমূহলৈ আগুৱাই দিলে। ইয়াৰে পৰিণতিত 1993 চনত জুন মাহত ভিয়েনাত অনুষ্ঠিত হোৱা মানৱ অধিকাৰ সম্পৰ্কীয় অধিৱেশনত ৰাষ্ট্ৰসংঘৰ প্ৰত্যেক সদস্য ৰাষ্ট্ৰত একোটা মানৱ অধিকাৰ আয়োগ গঠনৰ ওপৰত পুনৰ গুৰুত্ব আৰোপ দিয়া হয়। সেই মৰ্মে মানৱ অধিকাৰ সুৰক্ষিত কৰাৰ স্বাৰ্থত ৰাষ্ট্ৰসমূহত এনে আয়োগ গঠন হয় আৰু ইয়াৰে পৰিণতিস্বৰূপে পৰৱৰ্তী পৰ্যায়ত ৰাষ্ট্ৰসমূহত একো একোটা মানৱ অধিকাৰ আয়োগ গঠন হ'ল। ভাৰতবৰ্ষতো 1993 চনৰ 28 ছেপ্টেম্বৰ তাৰিখে ৰাষ্ট্ৰপতিয়ে এখন অধ্যাদেশ জাৰি কৰে আৰু সেই মৰ্মে 1993 চনৰ 12 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন হয়। অৰ্থাৎ ভাৰতবৰ্ষত মানৱ অধিকাৰ আয়োগ গঠন হয় 1993 অৰ্থাৎ 1993 চনৰ 12 অক্টোবৰ তাৰিখে। সেই বছৰে 18 ডিচেম্বৰত আগৰ অধ্যাদেশৰ ঠাইত সংসদত এখন বিধেয়ক উত্থাপিত হয় আৰু ইয়াৰ পৰিণতিস্বৰূপে 1994 চনত অৰ্থাৎ 1994 চনৰ 8 জানুৱাৰী তাৰিখে বিধেয়কখনে ৰাষ্ট্ৰপতিৰ অনুমোদন লাভ কৰে আৰু ই আইনত পৰিণত হয়। এই আইনখনক মানৱ অধিকাৰ সুৰক্ষা আইন 1993 নামেৰে জনা যায়। সেই মৰ্মে ৰাজ্যবিলাকতো ৰাজ্যিক মানৱ অধিকাৰ আয়োগ গঠন হ'ল। যেনেকৈ ৰাষ্ট্ৰসংঘৰ অনুমোদন সাপেক্ষে ৰাষ্ট্ৰসমূহত মানৱ অধিকাৰ আয়োগ গঠন হ'ল, ঠিক সেইদৰে আমাৰ ভাৰতবৰ্ষৰ ৰাজ্যসমূহতো মানৱ অধিকাৰ আয়োগ একো একোটা গঠন হোৱাত ইয়ে বাট মুকলি কৰিলে। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগে। অৰ্থাৎ এতিয়া আমি আলোচনা কৰিবলৈ গৈ আছো ৰাষ্ট্ৰসংঘৰ সদস্যসকলৰ বিষয়ে। অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব, তদুপৰি সদস্যসকল হ'ব লাগিব। এজন সদস্য উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ নতুবা প্ৰাক্তন ন্যায়াধীশ হ'ব লাগিব। দ্বিতীয়তে এজন সদস্য কোনো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বা প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব। তৃতীয়, দুজন সদস্য মানৱ অধিকাৰ সম্পৰ্কে জ্ঞান আৰু ইয়াৰ অভিজ্ঞতা থকা ব্যক্তি হ'ব লাগিব। তদুপৰি ৰাষ্ট্ৰীয় যিখিনি সংখ্যালঘু আয়োগৰ সভাপতি, অনুষ্ঠিত জাতি আৰু জনজাতি ৰাষ্ট্ৰীয় আয়োগৰ সভাপতি আৰু ৰাষ্ট্ৰীয় মহিলা আয়োগৰ সভাপতিও আয়োগৰ সদস্য পদ থাকিব। সকলো সদস্যকে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে 5 বছৰৰ বাবে নিযুক্তি দিয়ে। ভাৰতবৰ্ষত মানৱ অধিকাৰ উলংঘনৰ সকলো দিশ পৰ্যালোচনা কৰি তাৰ বিহিত ব্যৱস্থাৰ বাবে চৰকাৰৰ ওপৰত প্ৰতিবেদন দাখিল কৰাৰ লগতে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে সেই দিশত অত্যন্ত প্ৰহৰীৰ ভূমিকা ল'ব লাগে। অৰ্থাৎ কোনবোৰ ক্ষেত্ৰত মানৱ অধিকাৰ উলংঘন হৈছে সেইবোৰ দিশ তেওঁলোকে চোৱা নিশা কৰে। তদুপৰি বিভিন্ন সময়ত তেওঁলোকে মানৱ অধিকাৰ উলংঘা কৰাৰ দিশসমূহ চালি জাৰি চাই পৰ্যালোচনা কৰি চৰকাৰৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ কাৰণে প্ৰতিবেদন দাখিল কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইটো যিটো ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ তথা ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ আছে, এইটোৰ বিষয়ে ইতিমধ্যে আমি কিছু চমু আলোচনা কৰিলো। এইটোৰ ওপৰত বিশেষকৈ তোমালোকৰ অনুশীন দীঘল প্ৰশ্ন, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ সম্পৰ্কে এটা টোকা লিখা, এই প্ৰশ্নটোৰ উত্তৰ কৰিবা। লগতে যিটো অনুশীলনীৰ 5ম প্ৰশ্ন আছিল, মানৱ অধিকাৰ সম্পৰ্কত ৰাষ্ট্ৰসংঘই লোৱা পদক্ষেপসমূহ আলোচনা কৰা, এই দুয়োটা প্ৰশ্ন আগৰ পাঠটোৰ আলম লৈ আৰু কিতাপৰ আলম লৈ প্ৰশ্নটো উত্তৰ কৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে আৰু তোমালোকক দুটামান কিতাপৰ লগত জড়িত থকা কথা ক'ব বিচাৰিছো। বহুতো আন্তৰ্জাতিক অনুষ্ঠান আছে, সেই অনুষ্ঠানসমূহৰ কিছু কথা তোমালোকৰ কিতাপত উল্লেখ কৰিছে। তাৰ ভিতৰত ৰাষ্ট্ৰসংঘৰ উপৰিও বৰ্তমান বিশ্বত থকা কেইটামান গুৰুত্বপূৰ্ণ আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠান হ'ল জাতিসমূহৰ সংঘ, কমনৱেলথ অফ নেচন,
ইয়ার মুখ্য কার্যালয় আছে লন্ডনত, এমিনেস ইন্টারন্যাশনাল যেটু আছে লন্ডনতে আছে। 3 নম্বরটো উত্তর আমেরিকা চুক্তি সংগঠন, নর্থ আটলান্টিক ট্রিটি অর্গানাইজেশন, যে নাটো বুলি কোৱা হয়, এটো সাধারণতে আমার বাতৰি বা বাতৰি কাকত বা নিউজবোৰত আহিয়ে থাকে, যেটো বুচলেছত আছে। 4 আন্তঃৰাষ্ট্ৰীয় নবীকৰণ শক্তি অভিকৰণ, ইন্টারন্যাশনাল রিনিউয়েবল এনার্জি এজেন্সি, এটো আছে সংযুক্ত আরব এমিরেটসত আছে, UAE-ত। 5 নম্বরটো আছে এশিয়া প্রশান্ত মহাসাগরীয় অর্থনৈতিক নিগম, APEC, সিঙ্গাপুরত আছে। 6 দক্ষিণ পূব এশিয়া জাতিসমূহৰ সংঘ, এশিয়ান যাক কোৱা হয়, ইয়াৰ মুখ্য কাৰ্যালয় আছে জাকাৰ্টাত। আন্তৰ্জাতিক ক্ৰিকেট পৰিষদ ICC, ইয়াৰ মুখ্য কাৰ্যালয় আছে ডুবাই। আন্তৰ্জাতিক ফুটবল ফেডাৰেশ্যন FIFA যাক কোৱা হয়, ইয়াৰ মুখ্য কাৰ্যালয় আছে জুৰিক। 9 নম্বৰ আছে বিশ্ব অৰ্থনৈতিক মঞ্চ, ৱৰ্ল্ড ইকনমিক ফৰাম, WEF, জেনেভাত আছে। আনটো আছে আন্তৰ্জাতিক হকী ফেডাৰেশ্যন, ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যন, এইটো আছে লোচেন, আৰু এডোখৰ আছে ছুইডেনত। 11 আছে দক্ষিণ এছিয়া আঞ্চলিক সহযোগিতা সংস্থা, ছাউথ এছিয়ান এছ'চিয়েচন ফৰ ৰিজনেল কৰ্পৰেশ্যন, যাক চাৰ্ক বুলি কোৱা হয়, ভাৰতবৰ্ষৰ এখন এই চাৰ্কৰ সদস্য ৰাষ্ট্ৰ। ইয়াৰ মুখ্য কাৰ্যালয় আছে নেপালৰ কাঠমাণ্ডু। ছাত্ৰ ছাত্ৰীসকল, এনেধৰণৰ গুৰুত্বপূৰ্ণ অনুষ্ঠানসমূহৰ বিষয়ে তোমালোকে আৰু অধিক জানিবলৈ ইচ্ছুক হ'বা। ধন্যবাদ।